হ্যালো গাইস, পুষ্পাশ্রীর নতুনটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আহক আজি আমি বিশালত পূজা অফাৰ চাওঁ কি কি দিছেনো। এয়া চাই থাকক, মই বেক কেমেৰাত দেখুৱাই আছোঁ। বহুত বস্তুতে বাই ওৱান গেট ওৱান দিছে পূজা অফাৰ। এনেও কিছুমানত বাই ওৱান গেট ওৱান থাকে, কিন্তু পূজা বুলি কিছুমানত বেছিয়ে দিছে ডিস্কাউণ্ট। ৱাও, টপবোৰ বহুত ধুনীয়া দেই, কিন্তু আমি পিন্ধিবলৈহে নাপাওঁ এইবোৰ। বেগবোৰ যে বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আহিছে চাওক বিশালত। বেগবোৰ যে চব লৈ লওঁ লৈ লওঁৱে লাগে আৰু। এইবোৰ চাওক ইমান ধুনীয়া, বা প্ৰাইচবোৰ পিছে ধুনীয়া ধুনীয়া আকৌ দেই। কালেকশ্যন কিছু মানে পূজালৈ বহুত আহিছে, গোটেই বিশাল নধৰা হৈ আছে। আৰু কিছুমান পেকিঙতে আছে বাৰু। কিমাননো আৰু বোলো বস্তু চাম, নিজকো এবাৰ গ্লাছত চাই লৈছোঁহি। এতিয়া গ্ৰাউণ্ড ফ্ল'ৰ পৰা ওপৰলৈ আহিছোঁ, চাওঁ আহক ওপৰত কি কি আছে। আমাৰ পিছে এটা নিয়ম আছে বিশালত, যিমান যি নলওঁ কিয় চবতে চকুটো ফুৰাই যাওঁ, খালি ক'ত কি নতুন আহিছে চাই থাকোঁ মানে, নহ'লেচোন ভালেই নালাগে। সৰু সুৰা কেইটামান বস্তু ল'লোঁ এতিয়া আৰু পে'মেণ্ট কৰোঁগৈ। বেগ কোনটো ভাল লাগিছে কমেণ্টত জনাব। আজিলৈ আহিছোঁ, তেন্তে নতুন এটা ব্লগৰ সৈতে আকৌ লগ পাম। বাই বাই।